till I get up. Time is barely on our side. I don't wanna waste what's left. Welcome back, my mother blocks. আজি গৈ আছোঁ আমি গুৱাহাটীলৈ আৰু গুৱাহাটীত কি কাৰণে গৈ আছোঁ আৰু কি আনিবলৈ গৈ আছোঁ গোটেইখিনি আপোনালোকক এইটো ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰিম। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান আমি পালোঁ জাগিৰহুট, আপোনালোকে চাব পাৰে। চাওক জাগিৰহুট অভাৰব্ৰিজৰ যিটো পেপাৰ মিল আছে তাৰ ওচৰতে আছোঁ, আপোনালোকক দেখুৱাইছোঁ অলপ অলপ। কিন্তু আমি গৈ আছোঁ ফাইনেন্স কোম্পানীয়ে গাড়ী টানি লৈ যোৱা ডিলাৰৰ পৰা গাড়ী আনিবলৈ গৈ আছোঁ। ছেকেণ্ড হেণ্ড গাড়ী, কমাৰ্চিয়েল গাড়ী। আপোনালোকক দেখুৱাম যে একেবাৰে কম প্ৰাইচত কেনেকৈ গাড়ী কিনিব পাৰে আপোনালোকে, সেইখিনি আপোনালোকক অলপ অলপ দেখুৱাব চেষ্টা কৰিম এইটো ভিডিঅ'ত। বৰ্তমান আমি আহি পালোঁ যোৰাপাৰাত। আপোনালোকে চাব পাৰে মোৰ কেমেৰাৰ সন্মুখত যোৰাপাৰাৰ ভিউ আহি আছে। আপোনালোকক দেখুৱাম যে গাড়ীখনৰ অৱস্থা কেনেকুৱা আৰু গাড়ীখন কিনাৰ পিছত কি কি মেৰামতি কৰিব লাগিব আৰু গাড়ীখন ধুনীয়া আৰু কিমান টকা দি গাড়ী লোৱা হৈছে গোটেইখিনি আপোনালোকক ফুল ডিটেইলছ এইটো ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক, কাৰণ ফাইনেন্স কোম্পানীয়ে টানি লৈ যোৱা যিবিলাক গাড়ী আছে সেইবিলাক গাড়ী আপোনাৰ অলপ কিবা মেৰামতি কৰি ল'ব লাগে, অলপ কম প্ৰাইচত পোৱা যায়। আপোনালোকক দেখুৱাম যে গাড়ীৰ কণ্ডিশ্যনটো কেনেকুৱা আৰু গাড়ীটো চোৱাত কেনেকুৱা গোটেইখিনি আপোনালোকক এইটো ভিডিঅ'ত দেখুৱাম। আমি ফাইনেলি আহি পালোঁ যোৰাপাট, খানাপাৰ আহি পাম। অৱস্থাত আপোনালোকে চাব পাৰে কিমান ট্ৰাফিক চাওক না ৰাস্তাত, মানে এইটো ঠাইত যিদিনাই আহিলোঁ গুৱাহাটীলৈ এইটো ঠাইত ট্ৰাফিক থাকেই থাকে। আপোনালোকক দেখুৱাইছোঁ, অলপ অলপ দেখুৱাই গৈ আছোঁ। ফাইনেলি আহি চাওক আপোনালোকে চাব পাৰে আহি গুৱাহাটী চহৰখন পালোঁ। খানাপাৰা পাৰ হৈ আহিলোঁ আৰু গুৱাহাটী চহৰ অলপ অলপ আপোনালোকক দেখুৱাই আছোঁ। কিমান যান জঁট চলি আছে আপোনালোকক অলপ অলপ দেখুৱাবলৈ লৈ গৈ আছোঁ আৰু গাড়ীখনৰ অৱস্থা কেনেকুৱা গোটেইখিনি আপোনালোকক এইটো ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰিম। আৰু কিবা এটা কামত আমি অফিচত যাবলগীয়া হৈ গ'ল ফাইনেন্স কোম্পানীত, কাৰণ কিবা এটা মিষ্টেক হৈ গ'ল, সেইকাৰণে আমি এতিয়া ফাইনেন্স কোম্পানীত গৈ বস্তুটো কাৰেকশ্যন কৰি লৈ আহিলোঁ। আৰু লৈ আহোঁতে আহোঁতে ৰাতি হৈ গ'ল আৰু ৰাতি আহি গাড়ীখন চালোঁ। চাওক আপোনালোকক দেখুৱাইছোঁ এইখন গাড়ীহে কিনা হৈছে। গাড়ীখন বাহিৰৰ পৰা বহুত ধুনীয়া, বহুত ভাল। ক'বলৈ গ'লে নতুন গাড়ী, 2019 চনৰ গাড়ী। কিন্তু গাড়ীখন কিবা বহুত দিন ধৰি ৰৈ আছে কাৰণে ষ্টাৰ্ট নহয়, সেইকাৰণে আমি সৰু এটা কেৰেং মাতি আনিলোঁ। আনি এতিয়া আমি নগাঁৱলৈ কেৰেঙেৰে টানি লৈ যাম, কাৰণ গাড়ীখনৰ কাগজ পাতিবিলাক অলপ ডেট ফেইল হৈ গ'ল, সেইকাৰণে আমি কেৰেঙেৰে টানি লৈ যাম, নহ'লে ৰাস্তাত পুলিচে ধৰিলেতো আকৌ ফাইন লগাই দিব। সেইকাৰণে আপোনালোকক দেখুৱাম, অলপ ইঞ্জিনৰ কিবাকিবি কাম আছে, সেইখিনি কৰাব লাগিব, মেৰামতি কৰাইহে লৈ যাব লাগিব। আজিৰ ভিডিঅ'টো ভাবিছোঁ ইয়াতে সামৰি মাৰিম, কিন্তু কাইলৈ আকৌ যাম আমি চম্পাপতি ৱাটাৰফল চাবলৈ। আপোনালোকক সেইটো দেখুৱাবলৈ চেষ্টা কৰিম। দি নেক্সট ডে, গুড মৰ্ণিং গাইজ, আজি গৈ আছোঁ আমি চম্পাপতি ৱাটাৰফল চাবলৈ আৰু আপোনালোকক দেখুৱাবলৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, বলক যাত্ৰাটো আৰম্ভ কৰোঁ। চাওক আপোনালোকে চাব পাৰে নগাঁও টাউনৰ পৰা বাইপাছেৰে ভিতৰৰ পিনে সোমাই আহিলোঁ আৰু সোমাই ৰাস্তাৰ ভিউখিনি আপোনালোকক অলপ অলপ দেখুৱাই লৈ গৈ আছোঁ। চম্পাপতি ৱাটাৰফল দেখুৱাবলৈ হাবি জংঘলেৰে ভিতৰে ভিতৰে আমি গৈ আছোঁ। আপোনালোকক অলপ অলপ চাব পাৰে কেনেকুৱা ৰাস্তাৰ ভিউ, চাহ খেতিৰ মাজে মাজে আমি গৈ আছোঁ আপোনালোকক অলপ অলপ দেখুৱাবলৈ। আৰু চম্পাপতি ৱাটাৰফলটো কেনেকুৱা আপোনালোকক অলপ অলপ দেখুৱাম। আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এটা কাম কৰক, আপোনালোকে যদি কাইলৈৰ গাড়ীৰ ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে এটা লাইক কৰি দিয়ক আৰু কমেণ্টত কিবা জানিবলৈ থাকিলে কমেণ্টত দিয়ক, মই জনাই দিম। আৰু যদি কিবা ভুল হৈছে নিজ বুলি ক্ষমা কৰি কমেণ্টত শুধৰাই দিব। ফাইনেলি আমি গৈ আছোঁ চম্পাৱতী ৱাটাৰফল চাবলৈ আৰু ৱাটাৰফল চোৱাৰ আগৰ ৰাস্তাখিনি আপোনালোকক অলপ অলপ দেখুৱাইছোঁ। আৰু যেতিয়া ডিচেম্বৰ মাহ বা জানুৱাৰী মাহত যেতিয়া পিকনিকৰ সময়, বনভোজ খোৱাৰ সময়ৰ পৰিৱেশখিনি দেখুৱাব নোৱাৰিম, কাৰণ বৰ্তমান কোনো ধৰণৰ পিকনিকৰ পৰিৱেশ নাই। কিন্তু হ'লেও ইয়াত যদি কোনোদিনা ছানডে হয় বা কিবা হলিডে হয় তেতিয়া যদি কোনোবাই আহে বা আপোনালোকে আহিব বিচাৰে, বহুত মানুহৰ গেডাৰিং হয়, বনভোজ খোৱাৰ পৰিৱেশটো ইয়াত উপভোগ কৰাৰ কাৰণে অলপ সৌন্দৰ্যমুক্ত হৈ যায়। আৰু যিটো ৱাটাৰফল আছে, ৱাটাৰফলটো অলপ পাহাৰৰ ভিতৰে ভিতৰে গৈ বহুত ওপৰলৈ যাব লাগে,
তাৰ পিছতহে মেইন ৱাটাৰফলটো চাব পাৰি, দেখিব পাৰি, উপভোগ কৰিব পাৰোঁ। কিন্তু আমি ফাইনেলি আহি পিকনিক স্পট যিটো আছে, পিকনিক খোৱাৰ যিটো ঠাই আছে, বনভোজ খোৱাৰ যিটো ঠাই আছে, এই ঠাইটো আপোনালোকক অলপ অলপ দেখুৱাব বিচাৰিছোঁ। চাওক কেইটামান জিৰণি চৰা আছে, গছ গছনি আছে, টয়লেট আছে, চাওক কিমান ধুনীয়া লাগিছে পৰিৱেশখন। এইটো ঠাইত যেতিয়া আপোনালোকে নৱেম্বৰ বা ডিচেম্বৰ বা জানুৱাৰী মাহত যদি আপোনালোকে কোনোবাই আহে, ইয়াত মানুহৰ গেডাৰিং হয়, বহুত হয়। আৰু এইটোৱেই হ'ল চম্পাৱতী ৱাটাৰফল প্লেচ, পিকনিক স্পট, টুৰিষ্ট প্লেচ, আপোনালোকে যি কয় ক'ব পাৰে। বহুত ধুনীয়া এটা ঠাই। জানুৱাৰী বা ডিচেম্বৰ মাহত আহিব, তেতিয়া আল্টিমেট নেক্সট লেভেল এনজয়। আৰু বৰ্তমান আছোঁ ৱাটাৰফলৰ পানী যোৱা ৰাস্তাত, আৰু ৱাটাৰফলটো ইয়াৰ পৰা প্ৰায় আধা কিলোমিটাৰমান ওপৰত আছে। প্লিজ ছাবস্ক্রাইব এণ্ড